ডিমুৰ পৰা মৰাণৰ দিশেৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এখন নতুন ৰিজৰ্ট আবেলি। এই আবেলি ৰিজৰ্টখনলৈ আহিছোঁ আৰু বন্ধুসকল, এই ৰিজৰ্টখনলৈ মই খাবৰ কাৰণে নহয়, ৰিজৰ্টখনলৈ আহিছোঁ আচলতে ৰিজৰ্টখন আজি মুকলি কৰিব, আজি আচলতে ফিটা কাটিব। আৰু এই ৰিজৰ্টখন দেখিছে আপোনালোকে এখন কেনেকুৱা এটা সুন্দৰ আচলতে পৰিৱেশ, সুন্দৰ বাহিৰৰ পৰা দেখিবলৈ এখন সুন্দৰ ৰিজৰ্ট, যিখন ৰিজৰ্ট আচলতে উজনি অসমৰ ভিতৰতে এখন সুন্দৰ বা অত্যাধুনিক ৰিজৰ্ট বুলি কোৱা হৈছে। যিখন ৰিজৰ্টত মই আহিছোঁ, সেই ৰিজৰ্টখন আচলতে আজি ফিটা কাটিব, ইতিমধ্যে সকলো যা যোগাৰ সম্পন্ন কৰা হৈছে। আৰু ফিটা কাটিবৰ কাৰণে কোন আহিব চাই থাকক ভিডিঅ'টো। আচলতে এইসকল লোক এই অনুষ্ঠানৰ কাৰণে ৰৈ আছে, যি উদ্বোধনী অনুষ্ঠান। এই ৰঙা ফিটাডাল কাটিব দেখিছে অসমৰ সন্মানীয় মন্ত্ৰী কেশৱ মহন্ত। কেশৱ মহন্ত আহিছে আৰু ফিটা কাটিব, আৰু এই অনুষ্ঠানটো আগ ধৰিছে কুশল দত্ত ডাঙৰীয়াই। আগবাঢ়িছে আচলতে লীলাজ্যোতি ফুকন, এজন উদ্যমী যুৱক, অত্যন্ত অধ্যৱসায়ী, খুব কষ্টৰে তেখেতে আচলতে বহুতখিনি কৰিছে। অসমীয়া যুৱক, আচলতে অসমীয়াগিৰি কৰিবলৈ আৰম্ভ কৰিছে বুলি ক'ব পাৰি, কাৰণ অসমীয়া যুৱকসকল এনেধৰণে ব্যৱসায় বাণিজ্য দিশত আগবাঢ়ি আহিছে আৰু এতিয়া ৰিজৰ্টৰ ব্যৱসায়ত নামিছে। সামাজিক কামৰ লগত জড়িত, ৰাজনীতিৰ লগত জড়িত, আৰু এতিয়া ব্যৱসায়ীৰ জৰিয়তে সমাজৰ বহুকেইজন নিবনুৱা যুৱক যুৱতীক সংস্থাপন দিয়াৰ প্ৰয়াস কৰিছে। চাওক এয়া ৰিজৰ্টখনৰ কিটচেন ৰুম, আচলতে ইমান অত্যাধুনিক কিটচেন ৰুম আছে আমাৰ এই অঞ্চলটোত নাই। আৰু এয়া কেশৱ মন্ত বহিছে আৰু এটা ৰিজৰ্টখনৰ শুভাকাংক্ষীসকলে তেখেতক লগ কৰিবলৈ আহিছে। আমি বিশেষকৈ পৰ্যটনৰ লগত জড়িত ব্যৱসায়সমূহক আজিকালি আমাৰ চৰকাৰে যথেষ্ট উদগনি দিছে। কিন্তু ব্যৱসায়ী আমাৰ জিলাৰ উদ্যোগী এখন প্ৰকাণ্ড কৰিডৰ নিৰ্মাণ কৰি উলিয়ালে ইয়াত, ই আমাক নিশ্চয় আমাৰ এই অঞ্চলটো বুলি নহয় উজনি অসমত এখন আগৰ পাব। আৰু ইয়াত উন্নত মানদণ্ডৰ এনেধৰণে আচলতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰা যাত্ৰীসকলৰ সুবিধাৰ্থে আচলতে এটা এই ৰিজৰ্টখন আৰম্ভ হৈছে।